सोनपुरा राज्यिक पथ दुर्घटना जनिया बजार निकटवर्ती सोनपुरा चौधरी बजार आज पुवा एगार बजा एक पथ दुर्घटना संघटित है। यह पथ दुर्घटन कोनो लोक हताहती हुआ ना जदि सतीश बसाकर परियाल कोनो मते प्राण रक्षा करे। प्रत्यक्षदर्शी सांबादिकक मते बेकिर अवैधभवे बालि कहिया ए एस जिरो वान ए सी फाइव टू थ्री फोर नम्बर तीव्र बेगी डाम्पारखने नियंत्रण हेरुए रास्तार काखत जतीश बसाक नाम लोकजन घर ऊपर दागरी पड़े। डाम्पार नियंत्रणहीन दौरात्मर फलत एने घटना सघन संघटित सचेतन महले मत प्रकाश कर ঘটনার খবর পাই বৰপেটা আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ তদন্ত অব্যাহত ৰাখিছে। এক্সিডেণ্ট সন্দৰ্ভত কি কব আপুনি? এক্সিডেণ্টটো ভয়ানক হৈছে আৰু মানুহৰ ঘৰৰ একদম আগত হৈছে আৰু এই বস্তুটো হোৱাৰ ফলত তেওঁলোকে ভয় পাইছে, আতংকিত হৈছে আৰু ইয়াৰ আগতেও মানে এনেকুৱা এক্সিডেণ্ট বহুত হৈছে ইয়াতে মানুহৰ বেলেগ বেলেগ ঠাইত এইটো অঞ্চলত। তো ইয়াতে ডাম্পাৰৰ ব্যৱস্থা নাই আৰু স্পীড ব্ৰেকাৰ নাই আৰু ৰাতি দিনে সমানে ডাম্পাৰ চলে। ৰাইজে কিবা অভিযোগ কৰিলেও তেওঁলোকে জনালেও তেওঁলোকে কাণহাৰ নিদিয়ে। তো আজি এইটো এটা ডাঙৰ সমস্যা মানে কি এইটো অঞ্চলৰ বাৰু চৌধুৰী বজাৰ আগতে এটা বিশাল টাৰ্ণিং আছে, সেই টাৰ্ণিংটোৰ কাৰণে এই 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 মই ভাবোঁ যে আৰু এইবিলাকৰ স্পীড যিটো কণ্ট্ৰল কৰিব লাগে, কাৰণ ইয়াতে এটা বজাৰ আছে চৌধুৰী বজাৰ, গতিকে বহুত মানুহ সমাগম হয়। গতিকে এই এনেকুৱা যদি ৰাতি দিনে চলি থাকে, আজি এইটো মানুহ মানে প্ৰাণহানি হোৱা নাই কিন্তু আজি যি পৰিস্থিতি আপোনালোকে দেখিছে ইয়াত আপোনালোকে চাইছে কি বিচাৰে এতিয়া কি বিচাৰে আপোনালোকে কি বিচাৰে ইয়াতে এতিয়া মানুহখিনি যিখিনি ক্ষতিগ্ৰস্ত হৈছে সেইটো সমাধান হ'ব লাগে আৰু ইয়াতে স্পীড ব্ৰেকাৰৰ ব্যৱস্থাটো হ'ব লাগে আৰু ৰাতি দিনে যিটো ৰেগুলাৰ টাইমিং আইনমতে যিটো চলিব লাগে তেনেকুৱা চলিব লাগে, গোটেই দিনটো চলিব নালাগে। ওচৰত অবৈধ বালি খনন চলিছে নেকি? সেইবিলাক মই ক'ব নোৱাৰিলোঁ ঠিককে, সেইবিলাকো আছে কিজানি ইয়াৰ পৰা ক'ৰবাৰ পৰা লৈছে আৰু। জনিয়াৰ পৰা আবু তালেব আহমেদৰ ৰিপৰ্ট, এনি টাইম 24।